নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামৰ আহিবলগীয়া কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিবলৈ লৈছোঁ। যদি প্ৰথমবাৰৰ আমাৰ চেনেলটো ভিডিঅ' চাইছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে অনাগত দিনত এনেধৰণৰ ভিডিঅ' পাই থাকে। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি ভিডিঅ'টো প্ৰথমটো প্ৰশ্ন হৈছে, হোৱাট ইজ দ্য পাৰ্চেণ্টেজ অফ এৰিয়া কভাৰ্ড বাই ফৰেষ্ট ইন আসাম? অসমত অৰণ্য কিমান শতাংশ ঠাই আৱৰি আছে? ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি 34.21%। দুই নম্বৰ প্ৰশ্নটো হৈছে, হাউ মেনি নেশ্যনেল পাৰ্কছ আৰ দেয়াৰ ইন আসাম? অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখন? ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি 7খন। তিনি নম্বৰ প্ৰশ্নটো হৈছে, হু ইজ নোন এজ দ্য ৱাটাৰমেন অফ ইণ্ডিয়া? ভাৰতৰ ৱাটাৰমেন হিচাপে কাক জনা যায়? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি ৰাজেন্দ্ৰ সিং। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, নেম অফ দ্য ব্ৰহ্মপুত্ৰ আফটাৰ ইণ্টাৰিং বাংলাদেশ? বাংলাদেশত প্ৰৱেশ কৰাৰ পিছত ব্ৰহ্মপুত্ৰৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ যমুনা। বাংলাদেশত ব্ৰহ্মপুত্ৰৰ নাম যমুনা। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, ইন হুইচ ডিষ্ট্ৰিক্ট গৰমপানী ৱাইল্ড লাইফ চেঞ্চুৰী ইন লোকেটেড? গৰমপানী বন্যজীৱ অভয়াৰণ্য কোনখন জিলাত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি কাৰ্বি আংলং। ছয় নম্বৰ প্ৰশ্নটো হৈছে, হুইচ ফৰেষ্ট ইজ অফটেন নোন এজ আমাজন অফ দ্য ইষ্ট? তলৰ কোনখন অভয়াৰণ্যক সাধাৰণতে পূৰ্বৰ আমাজন হিচাপে জনা যায়? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি ধিংপাটকাই। ধিংপাটকাইক পূৰ্বৰ আমাজন নামে জনা যায়। সাত নম্বৰ প্ৰশ্নটো হৈছে, হুইচ ট্ৰিবিউটেৰী অৱ ব্ৰহ্মপুত্ৰ ইজ দ্য লাৰ্জেষ্ট? ব্ৰহ্মপুত্ৰৰ কোনখন উপনদী সকলোতকৈ বৃহৎ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি সোৱণশিৰি। আঠ নম্বৰ প্ৰশ্নটো হৈছে, হুইচ ইজ দ্য অনলি ৰেইন ফৰেষ্ট ইন আসাম? অসমৰ একমাত্ৰ বৰ্ষাৰণ্য কোনখন? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি ধিংপাটকাই। ন নম্বৰ প্ৰশ্নটো হৈছে, চিপকো মুভমেণ্ট ষ্টাৰ্টেড ইন হুইচ ইয়েৰ? চিপকো আন্দোলন কোন চনত আৰম্ভ হৈছিল? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি 1973 চনত চিপকো আন্দোলন আৰম্ভ হৈছিলে। দহ নম্বৰ প্ৰশ্ন হৈছে, গিবন ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড এট? গিবন বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি যোৰহাট। যোৰহাটৰ মৰিয়নীত গিবন বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, হুইচ ৰিভাৰ ফ্ল'জ নিয়াৰ ওৰাং নেশ্যনেল পাৰ্ক? ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ কাষেদি কোনখন নদী বৈ গৈছে? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ জিয়া ধনশিৰি। বাৰ নম্বৰ প্ৰশ্নটো হৈছে, জংগল বচাও আন্দোলন ষ্টাৰ্টেড ইন হুইচ ষ্টেট? জংগল বচাও আন্দোলন কোনখন ৰাজ্যত আৰম্ভ হয়? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি বিহাৰ। বিহাৰত জংগল বচা আন্দোলন আৰম্ভ হৈছিলে। তেৰ নম্বৰ প্ৰশ্নটো হৈছে, ইন আসাম এ চ'ৰ্চ অফ হট ৱাটাৰ স্প্ৰিং ইজ ছিটুৱেটেড ইন? অসমত গৰম পানীৰ এটা উৎস তলৰ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ নাম্বৰ ৰিজাৰ্ভ ফৰেষ্টত। চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে, হু ইজ নোন এজ দ্য বাৰ্ডমেন অফ ইণ্ডিয়া? ভাৰতৰ চৰাই মানুহ হিচাপে কাক জনা যায়? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ছালিম আলিক। ভাৰতৰ চৰাইমেন হিচাপে জনা যায়। পোন্ধৰ নম্বৰ প্ৰশ্ন হৈছে, হুইচ ইজ দ্য ষ্টেট ট্ৰী অৱ আসাম? অসমৰ ৰাজ্যিক গছ কি? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ হুলুং। হুলুং গছ অসমৰ ৰাজ্যিক গছ। ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে, হুইচ ইজ দ্য ষ্টেট বাৰ্ড অৱ আসাম? অসমৰ ৰাজ্যিক পক্ষী কি? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি হোৱাইট উইংড উড ডাক, মানে দেওহাঁহ। দেওহাঁহ হৈছে অসমৰ ৰাজ্যিক পক্ষী। সোতৰ নম্বৰ প্ৰশ্ন হৈছে, চিয়াং জইন বাই লোহিত এণ্ড দিবাং মেক্স হুইচ অৱ দ্য ফলোয়িং ৰিভাৰ্ছ? লোহিত আৰু দিবাঙৰ সৈতে মিলি চিয়াং নিম্নৰ ভিতৰত কোনখন নদী বনায়? ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি ব্ৰহ্মপুত্ৰ। ওঠৰ নম্বৰ প্ৰশ্ন হৈছে, হুইচ ইজ দ্য লাৰ্জেষ্ট ৱেটলেণ্ড ইন ইণ্ডিয়া? অসমৰ বৃহত্তম জলাশয় কোনটো?
ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি সোণবিল। এই সোণবিল জলাশয়টো কৰিমগঞ্জত অৱস্থিত। 19 নম্বৰ প্ৰশ্ন হৈছে হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট হেজ মেক্সিমাম ৰাবাৰ প্লেণ্টেশ্যন ইন আছাম। তলত দিয়া কোনখন জিলাত সকলোতকৈ বেছি ৰবৰ বাগান আছে। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি গোৱালপাৰা। গোৱালপাৰা জিলাত আটাইতকৈ বেছি ৰবৰ বাগান আছে। 20 নম্বৰ প্ৰশ্নটো হৈছে হাউ মেনি টাইগাৰ ৰিজাৰ্ভছ আৰ দেয়াৰ ইন আছাম। অসমত বাঘ সংৰক্ষণ ঠাই কিমান। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি 4খন আৰু সেইকেইখন হৈছে কাজিৰঙা, মানস, নামেৰি আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যান। 21 নম্বৰ প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য চ'ৰ্চ অফ ব্ৰহ্মপুত্ৰ। ব্ৰহ্মপুত্ৰৰ উৎস কি। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি আংচি গ্লেচিয়াৰ। 22 নম্বৰ প্ৰশ্ন হৈছে পানীদিহিং বাৰ্ড চেঞ্চুৰী ইজ লোকেটেড ইন হুইচ ওৱান অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্টছ। নিম্নলিখিত জিলাসমূহৰ ভিতৰত পানীদিহিং চৰাই অভয়াৰণ্য ক'ত অৱস্থিত। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি শিৱসাগৰ। 23 নম্বৰ প্ৰশ্নটো হৈছে হু হেড ডিছক'ভাৰ্ড টি প্লেণ্টছ ইন আছাম ইন দ্য ইয়েৰ 1823। 1823 চনত অসমত চাহ গছ কোনে আৱিষ্কাৰ কৰে। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি ৰবাৰ্ট ব্ৰুছ। 24 নম্বৰ প্ৰশ্নটো হৈছে যাদৱ পায়েঙে কোনখন অৰণ্য অকলে ৰোপণ কৰে। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি মোলাই হাবি। 25 নম্বৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়াৰ কাজিৰঙা ৱাজ ডিজাইনেটেড এ ৰিজাৰ্ভ ফৰেষ্ট ফৰ দ্য ফাৰ্ষ্ট টাইম। কোন চনত কাজিৰঙাক ৰিজাৰ্ভ অৰণ্য হিচাপে অভিহিত কৰে। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি 1908। 1908 চনত কাজিৰঙাক ৰিজাৰ্ভ অভয়াৰণ্য হিচাপে অভিহিত কৰে। 26 নম্বৰ প্ৰশ্নটো হৈছে নাম্বৰ ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট। নাম্বৰ বন্যপ্ৰাণী অভয়াৰণ্য কোন জিলাত অৱস্থিত। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি কাৰ্বি আংলঙত অৱস্থিত। 27 নম্বৰ প্ৰশ্ন হৈছে ব্ৰহ্মপুত্ৰ আফটাৰ জইনিং তিষ্টা ৰিভাৰ ইজ নোন এজ। ব্ৰহ্মপুত্ৰ তিষ্টা নদীত সংযোগ হোৱাৰ পিছত কি নামেৰে জনা যায়। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ যমুনা। 28 নম্বৰ প্ৰশ্নটো হৈছে দ্য কাকৈজান ৰিজাৰ্ভ ফৰেষ্ট ইজ ফেমাছ ফৰ। কাকৈজান সংৰক্ষিত অৰণ্য কিহৰ বাবে বিখ্যাত। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ গল্ডেন লেংগুৰ। 29 নম্বৰ প্ৰশ্নটো হৈছে দ্য বুঢ়া চাপৰি ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড ইন। বুঢ়া চাপৰি বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ শোণিতপুৰ জিলাত অৱস্থিত। 30 নম্বৰ প্ৰশ্নটো হৈছে দ্য মানস বায়ো ৰিজাৰ্ভ ৱাজ ক্ৰিয়েটেড ইন দ্য ইয়েৰ। মানস বায়ো ৰিজাৰ্ভ কোন চনত বনোৱা হয়। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি 1989 চনত। 31 নম্বৰ প্ৰশ্নটো হৈছে দ্য কাকৈজান ৰিজাৰ্ভ ফৰেষ্ট ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট। কাকৈজান সংৰক্ষিত অৰণ্য ক'ত অৱস্থিত। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ বঙাইগাঁও জিলাত অৱস্থিত। 32 নম্বৰ প্ৰশ্নটো হৈছে হু ইজ নোন এজ দ্য ফৰেষ্ট মেন অফ ইণ্ডিয়া। ভাৰতৰ ফৰেষ্ট মেন হিচাপে কাক জনা যায়। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ যাদৱ পায়েঙক জনা যায়। আজিৰ ভিতৰতে শেষৰটি প্ৰশ্ন হৈছে বৰাক ৰিভাৰ অৰিজিনেটছ ফ্ৰম। বৰাক নদী ক'ৰ পৰা উৎপত্তি হৈছে। এই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে কমেণ্টত নিশ্চয় জনাব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব। যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলত যদি ভিডিঅ' চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব যাতে আগলৈকে এনেধৰণৰ ভিডিঅ' পাই থাকে।